Hello guys, welcome back to my channel. Good morning. আৰু এফালে দেখিছে মোৰ ভাগিন ৰাতিপুৱা ৰাস্তাবোৰ খালী হৈ থাকে সেইকাৰণে তাইক মই সাইকেল প্ৰেক্টিছৰ কাৰণে অলপ উলিয়াই লৈ আহিছো নতুনকৈ তাইক সাইকেল কিনি দিছে তাকে তাই চলাবলৈ প্ৰেক্টিছ কৰি আছে পাৰাগে নাই প্ৰেক্টিছ কৰা বেছি দিন হোৱা নাই দুদিন তিনিদিন হৈছে ঐ পাৰিবিগে নাই নাই তই সাইকেল চলাবলৈ পাৰিবিগে নাই তই পাৰিবি দে চলা লাহে লাহে পাৰিবগে বাৰু চেষ্টা কৰি গ'লে গতিকে আজি এটা মই স্পেচিয়েল ভিডিঅ' লৈ আহিছোঁ একদম ৰাস্তাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ একদম ৰাতিপুৱাই মই বহুত আগতে ভাবিছিলোঁ যেতিয়া মোৰ 500 ছাবস্ক্ৰাইবাৰ পাৰ হ'ব তেতিয়া মই এটা স্পেচিয়েল ভিডিঅ' বনাম কিন্তু মোৰ ছাবস্ক্ৰাইবাৰ নাবাঢ়ে যি নাবাঢ়ে মই সেইটো কাৰণে চেক কৰাই বাদ দিছিলোঁ মাজে মাজে ভিডিঅ' বনালে দি দিওঁ আৰু তাৰপিছত আজি চাওঁতেহে মই পাইছোঁ যে মোৰ 500টা ছাবস্ক্ৰাইবাৰ পাৰ মানে হৈয়ে গৈছে কেতিয়া হৈছে নাজানো সেইকাৰণে মই আজি এটা স্পেচিয়েল ভিডিঅ' লৈ আহিছোঁ কিবা ভাবিছোঁ এটা ৰেচিপি ভিডিঅ' দি দিওঁ বুলি কি ৰেচিপি বনাম মই এতিয়াও ভাবিয়ে পোৱা নাই বাৰু চাওঁচোন কি আছে কি নাই তাৰপিছত মই এতিয়া ঘৰ সোমাই পেলাই মই ডিচাইড কৰিম আৰু দেন মই ডিচাইড কৰিলোঁ আজি কি ৰেচিপি বনাম চিম্পল ড্ৰাই ফ্ৰুট মিক্স কৰি এটা কাষ্টাৰ্ডৰ ৰেচিপি বনাম বহুতেই ডেলিচিয়াছ য়মি ৰেচিপি হয় আৰু বেছি বস্তুও নালাগে কম ইনগ্ৰিডিয়েণ্টছ দি বনাব পাৰি তাৰ বাবে মই ইনগ্ৰিডিয়েণ্টছবোৰ ৰেডি কৰি ল'লোঁ এতিয়া আহক কি লাগিব মই পটককৈ দেখাওঁ এইকেইটা হ'ল ইনগ্ৰিডিয়েণ্ট যি আমাক লাগিব আৰু চবতছে মেইন ইনগ্ৰিডিয়েণ্টটো হ'ল কাষ্টাৰ্ড পাউডাৰ মই ভেনিলা ফ্লেভাৰৰ আনিছোঁ এই ৰেচিপিটো বনাবলৈ কাৰণে এইটো ইম্পৰ্টেণ্ট লাগিবই দেন গাখীৰ লাগিব আজি মই মিল্ক মেইড দি বনাম বুলি ভাবিছোঁ যদি মিল্ক মেইড দিবলৈ কোনোবাই নিবিচাৰে এই ৰেচিপিটোৰ বাবে তেনেহ'লে দানা থকা চেনিটো ব্যৱহাৰ কৰিব পাৰিব যিহেতু ড্ৰাই ফ্ৰুটৰ কাষ্টাৰ্ড বনাম আজি মই সেইকাৰণে মই ড্ৰাই ফ্ৰুট ইয়াতে কাজু কেইটামান লৈছোঁ আৰু কিচমিচ লৈছোঁ ড্ৰাই ফ্ৰুট ইয়াতে যিকোনো ল'ব পাৰে খেজুৰ ল'ব পাৰে চেৰি এক্সেট্ৰা এইবোৰ ল'ব পাৰে কিন্তু মই আজি এই দুবিধে ল'ম এই দুবিধেই যি আছিল মোৰ তাত বাছ আৰু যদি প্লেইন কাষ্টাৰ্ড বনাব বিচাৰে তেনেহ'লে প্লেইন কাষ্টাৰ্ডৰ ৰেচিপিৰ কাৰণে এই তিনিটা বস্তু হ'লেই হৈ যায় এতিয়া আহক ৰেচিপিটো ষ্টাৰ্ট কৰোঁ আৰু এইজনী এতিয়া পঢ়ি আছে হাই কোৱা এইপিনে এটা হাই দি দিয়া পঢ়া এতিয়া পঢ়া চচপেনটো মই বহাই দিছোঁ এতিয়া ইয়াতে দিম গাখীৰ একাপ দিলোঁ আৰু একাপ দিছোঁ টোটেল 500 ml মানে হাফ লিটাৰ গাখীৰ দিছোঁ গাখীৰখিনি গৰম হৈ থাকক এতিয়া আহক কাষ্টাৰ্ড পাউডাৰখিনি মিক্স কৰি লওঁ এই মেজাৰিং কাপটোত মই আৰু আধা কাপমান গাখীৰ লৈছোঁ চব মই মেজাৰিং কাপতে কৰোঁ কাৰণ মেজাৰিং কাপ আৰু স্পুনছবিলাকেৰে কৰিলে পাৰফেক্ট হয় ৰেচিপিবোৰ কাষ্টাৰ্ড পাউডাৰ ইয়াতে মই ঠাণ্ডা গাখীৰখিনিত মিক্স কৰি ল'ম 3 চামুচ দিম 3 চামুচ দিলোঁ এতিয়া এইখিনি মিক্স কৰি ল'ম এইখিনি মিক্স কৰা হৈ গ'ল এতিয়া এইখিনি থৈ দিওঁ কাজু আৰু কিচমিচখিনিও মই ধুই লৈছিলোঁ এতিয়া গাখীৰখিনিও গৰম হৈ আছে ইয়াতে দি দিওঁ কাজু কিচমিচখিনি অলপ লৰাই দিওঁ গাখীৰখিনিও গৰম হৈ আছে গাখীৰখিনি গৰম হৈ গ'ল গেছৰ ফ্লেমটো একদম মই ল' কৰি দিছোঁ এতিয়া ইয়াতে মিক্স কৰিম এই মিক্স কৰি থৈ দিয়া কাষ্টাৰ্ডখিনি এবাৰ ইয়াতেও মিক্স কৰি লওঁ এনেকৈ লৰাই লওঁ হৈ গ'ল ইয়াতে মই গাখীৰখিনিৰ লগত দি দিছোঁ এতিয়া ভালকৈ মিক্স কৰি দিওঁ ইয়াতো আৰু গেছৰ ফ্লেমটো অলপ মিডিয়াম কৰি দিছোঁ এতিয়া হাই ফ্লেমত নকৰোঁ মিডিয়াম টু ল' ফ্লেমত ধুনীয়াকৈ এইখিনি লৰাই চাম অলপ গাঢ়া হ'ব লাগিব দেখিছে কাষ্টাৰ্ড পাউডাৰখিনি দি দিয়াৰ লগে লগে গাখীৰখিনি কেনেকৈ ডাঠ হৈ গৈছে অলপমান ঠিক হ'ব লাগিব
গেছৰ ফ্লেমটো মিডিয়াম টু ল'য়ে ৰাখিম আৰু অলপ গাঢ়া হোৱালে ইয়াক লৰাম এতিয়া মিল্ক মেডখিনি মেজাৰ কৰিম হাফ কাপ মান লম মই সব এই মেজাৰিং কাপটোৰে মই গুটেখিনি মেজাৰমেন্ট লৈছো হাফ কাপ ললো এই কাপটো একচুয়ালি 1 কাপৰ হয় সেই কাৰণে মই একদম ফুল ওপৰলৈ লোৱা নাই তাৰ আধা লৈছো আৰু ইয়াতে মই কনডেন্স মিল্কখিনি দি দিছো এইখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ এক্সট্ৰা ফ্লেভাৰৰ কাৰণে মই দুটা ইলাচি ফালি লৈছো একেটাকো দি দিছো ইয়াতে অলপ গাঢ়া হোৱালে মই লৰাই যাম গেছৰ ফ্লেমটো মই সেমে ৰাখিছো একদম মিডিয়াম টু লো কৰি ৰাখিছো এতিয়া অলপ পাতলাই হৈ আছে দেখিব পাৰিছে পাতলা হৈ আছে ই গাঢ়া হ'ব লাগিব তেতিয়া কমপ্লিটলি হৈ যাব মাজে মাজে এনেকৈ লৰাই যাম ইয়াতে মই অলপ ফুড কালাৰ দুটোপাল মান এড কৰিম জাস্ট এটা মানে ইয়েল্লোটো কাৰাকে ওলাবলৈ কাৰণে এইটো লেমন ইয়েল্লো ফুড কালাৰ মই ব্যৱহাৰ কৰিম হৈছেহি আৰু ইয়াতে মন পছন্দৰ একদম মানে ভৰপুৰকে ড্ৰাই ফ্ৰুট মিক্স কৰিব পাৰে খাবলৈ বহুতেই ভাল লাগে অলমোস্ট হৈছে আৰু এয়া দেখিব পাৰিছে আৰু ই ঠাণ্ডা হ'লে আৰু অলপ গাঢ়া হ'ব গতিকে মই এইখিনিতে গেছৰ ফ্লেমটো অফ কৰি দিওঁ যিহেতু হৈ গ'ল ঠাণ্ডা হ'ল অলপ লৰাই দিওঁ এয়া ধুনীয়া একদম গাঢ়া হৈ গৈছে ঠাণ্ডা হোৱাৰ পাছত এয়া হৈ গ'ল এতিয়া মই ফাৰ্ষ্ট বাটিটো মই মোৰ ইউটিউবৰ ফ্যামিলি যিসকলে মোৰ 500 প্লাছ টা সাবস্ক্ৰাইবাৰ হোৱাটো হেল্প কৰিছে তেখেতসকলৰ বাবে মই আগবঢ়াইছো আৰু বহুতেই ধন্যবাদ যিসকলে মোক কনষ্টেন্টলি সাপোৰ্ট কৰি আহিছে আৰু দুটামান সাবস্ক্ৰাইবাৰ আছে মোৰ যি মই ভিডিঅ' দিয়া লগতে চাই আৰু কমেন্ট আহে গতিকে ইমানখিনি মোক এতিয়ালৈ সাপোৰ্ট কৰি যোৱাৰ বাবে বহুত ধন্যবাদ আৰু আগলৈ যাতে মোক সাপোৰ্ট কৰি যায় আৰু এনকাৰেজ কৰে যাতে আৰু মই যাতে ইমপ্ৰুভ হ'ব পাৰো ঠিক আছে এইখিনিতে মই ভিডিঅ'টো সামৰণি মাৰিছো নেক্সট মই মানে কেইটামান মই কন্টেন্ট ভাবি থৈ দিছো মই জলদিছে ভিডিঅ' বনাই মই আপলোড কৰিম গতিকে যদি চাই থাকিব বিচাৰে যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো আজি চাইছে তেনেহলে যদি ভাল পালে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু কি আছিল পাহৰি থাকিলো কমেন্ট কৰিব যদি ভাল পালে এইখিনি এটা বাই বাই আৰু কিছুমানে চাগে মোক হাঁহিব পাৰে যে 500টা সাবস্ক্ৰাইবাৰ হে হৈছে ইয়াতনো ইমান ফুৰ্তি কৰিবলগীয়া কি আছে কিছুমানৰ 1k 1 লাখ 1 মিলিয়ন তেনেকুৱা সাবস্ক্ৰাইবাৰ হলে এনেকুৱা ফুৰ্তি কৰিলে ভাল লাগে তেনেকুৱা কিছুমানে ভাবি মোক হাঁহিব পাৰে চাগে বাট মই ভাবো জীৱনটো দুদিনীয়া কাৰ কেতিয়া কি হয় তাৰ একো নাই ঠিক সো যিকোনো মোমেন্ট whether it be big or small মানুহে এনজয় কৰিব লাগে কাৰণ সেইখিনি আৰু lastly again love you all my lovely subscribers and thanks for supporting me for encouraging me and helping me in making my videos এনেকৈ support কৰি যাব বুলি মই আশা কৰিলো ঠিক আছে bye bye everyone